नमस्कार कृषक बंधु बान्धवी सकल आको पुनर स्वागत जानाइछो मोर अन्य एटा भिडिओले विशेष एको नाय भुगाली बिहुर आंतरिक शुभेच्छा आरु मरम जाचिछो एई बाहतुलि माझर पराय एई बाहबारित मोर सागलिखिनि एरि दिछो आजि आसलते पात पाबोले खूब असुविधा एकिटा दिनत सेकारणे मोर हिहतक अकमान दाना खुआलो दाना खुआइ पेलाइ अकमान आजि फ्री आसो मोर एने बेलेग व्यवसायो आछे सेई व्यवसायत आजि नेजाओ बिहु बुलि सेकारणे भाबिलो एया অলপ এনেকে চৰাই দিওঁ সিহঁতে খুব ধুনীয়াকৈ লটিয়া পাণবোৰ খাইছে এইবিলাক এনেকে যিবিলাক পাণ আছে লটিয়া পাণ বুলি কওঁ আৰু খুব ধুনীয়া এনজয় কৰিছে আৰু খুব সোনকালে পেট ভৰে মই অনা এঘণ্টাও হোৱা নাই কিন্তু প্ৰায় পেট ফুল দেখিছেনে কি ধুনীয়াকৈ খাই আছে অকণমান বেক কেমেৰা কৰি দেখাই আছোঁ ৰ'ব এয়া চাওক কি ধুনীয়াকৈ সিহঁতে খাই আছে বাঁহৰ তলে তলে সোমাই এইকেইটা খাচী ছটা খাচী নতুন খাচী আগৰ আছে পাঁচটা ধুনীয়াকৈ খাচীকেইটা উঠিছে কেনেকুৱা পাইছে ভিডিঅ'টো জনাবচোন এনেকৈ আপোনালোকেও জংঘল থাকিলে চৰাব পাৰে খুব ধুনীয়া গ্ৰোথ হয় সিহঁতৰ বেমাৰ আজাৰ কম হয় বিশেষ একো নাই সকলোকে ভোগালী বিহুৰ আন্তৰিক মৰম আৰু শুভকামনা জনাইছোঁ বছৰটো সকলোৰে ভালে যাওক সুখ সমৃদ্ধিৰে উপচি পৰক তাকে কামনা কৰিছোঁ ধন্যবাদ।